আপোনাৰ স্কীণখনত কোনো ডেজলিং নাইকিয়া হৈছে নেকি বাৰু সকলো কৰি চাইছে বেলেগ বেলেগ ধৰণৰ ক্ৰীম মইশ্বৰাইজাৰ ছানস্ক্ৰীণ নাইট ক্ৰীম ডে' ক্ৰীম সকলো ইউজ কৰা হৈ গৈছে অলৰেডি কিন্তু আপোনাৰ স্কিনখনত কোনো জান নাই কোনো গ্ল' নাই আজি এনেকুৱা দুটামান বস্তুৰ কথা ক'ম সেই যদি সেই বস্তু ডেইলি খাবলৈ আৰম্ভ কৰি দিয়ে কেইদিনমানৰ পিছতে তাৰ ভাল এফেক্ট দেখিবলৈ পাব আপোনাৰ স্কীণখনত আপোনাৰ স্কীণখন জিলিকিবলৈ ধৰিব উইডাউট এনি মেকআপ কোনো মেকআপ নোহোৱাকৈ আপোনাৰ স্কীণখন ডেজলিং কৰিবলৈ ধৰিব কোনো দামী ট্ৰিটমেণ্ট কৰাৰ দৰকাৰ নপৰিব আপোনাৰ বস্তুবোৰ খাবলৈ আৰম্ভ কৰাৰ আগতে একপি ফটো নিজৰ লৈ ৰাখিব অলপ দিনৰ পিছত আপুনি গম পাব আপোনাৰ স্কিনত কিমান চেঞ্জেছ আহিবলৈ ধৰিছে আৰু ক'ম এই বস্তুবোৰ খোৱাৰ সময় সেইটো খুব ইম্পৰ্টেণ্ট কথা কাৰণ ভুল সময়ত বস্তুখিনি যদি আপুনি খায় তেতিয়াহ'লে আপোনাৰ প্ৰফিট নহয় আপোনাৰ লছহে হ'ব পাৰে আমাৰ স্কিনত গ্ল' আহে শৰীৰৰ ভিতৰৰ পৰা ওপৰত আমি যিমান লগাই থাকোঁ সেই গ্ল' টেম্পৰেৰীহে মুখখন ধুই দিয়াৰ পিছতে আপোনাৰ সেই গ্ল' নাইকিয়া হৈ যাব শৰীৰৰ ভিতৰৰ পৰা যে গ্ল' আহে আমাৰ স্কিনত সেইটো আমি জানিব লাগিব খোৱা বোৱা লাইফষ্টাইল আৰু মানসিক স্বাস্থ্য এইবোৰৰ ওপৰত ডিপেণ্ড কৰে আমাৰ স্কিনৰ অৱস্থা আমি বাহিৰৰ পৰা মেকআপ কৰোঁ বেলেগ বেলেগ কছমেটিকছ ইউজ কৰোঁ আৰু ধুলেই সকলো শেষ হয়নে নহয় বাৰু যদি হয় কমেণ্টত জনাব কোনে কোনে মোৰ কথাটোত এগ্ৰী কৰিছে কমেণ্টত জনালে মই ভাল পাম ভিতৰৰ পৰা যদি আপুনি হেল্ডি হয় তেতিয়াহে আপোনাৰ স্কিন বাহিৰৰ পৰা গ্ল' কৰিব আজি এনেকুৱা কেইটামান বস্তুৰ কথা ক'ম যিকেইটা বস্তু পাবলৈ সহজ আৰু এফৰ্ডেবল তাৰে এটা বা দুটাও যদি আপুনি ৰেগুলাৰ খায় আপোনাৰ স্কিন গ্ল' কৰি উঠিব এক নম্বৰ বস্তুটো সেইটো আমি সকলোৱে মৰ্ণিং খালী পেটত খাব লাগে সেইটো হৈছে আমলখি এইটো এটা জীৱনদায়িনী ফল এইটো এটা সাধাৰণ ফ্ৰুটছ বুলি ইয়াক নেগলেক্ট কৰা দেখা যায় হাজাৰ বছৰ আগৰ পৰা এইটো আয়ুৰ্বেদৰ এটা সকলোতকৈ ডাঙৰ ৰত্ন বুলি জনা যায় য'ত ইমান শক্তি আছে যিটো সদায় যদি খোৱা যায় অকল স্কিন গ্ল' কৰাই নহয় আপোনাৰ ইমিউনিটি পাৱাৰ বাঢ়িব আপোনাৰ ইমিউনিটি পাৱাৰ ইমান বাঢ়িব যে যে যিকোনো অসুখৰ লগত আপোনাৰ শৰীৰটোৱে সহজতে ফাইট কৰিব পাৰিব আমলখিত প্ৰচুৰ পৰিমাণত ভাইটামিন চি আছে যেতিয়া আপোনাৰ শৰীৰ ভিতৰৰ পৰা মজবুত হয় তেতিয়া আপোনাৰ মুখখনে আইনাৰ নিচিনা কাম কৰে দেখিলেই গম পোৱা যায় আপুনি কিমান সুস্থ আমলখিয়ে তেজ চাফা কৰে লিভাৰ ডিটক্স কৰে আপোনাৰ ডাইজেষ্টিভ ছিষ্টেম ষ্ট্ৰং বনায় যদি আপুনি ভিতৰৰ পৰা ঠিক হয় বাহিৰৰ গ্ল' নিজে আহিব উইদাউট এনি মেকআপ উইদাউট এনি বিউটি ট্ৰিটমেণ্ট সদায় ৰাতিপুৱা খালী পেটত এটা আমলখি কেঁচাও হ'ব পাৰে জুচ উলিয়াই খাব পাৰে বা শুকান যিটো আমলখি গুড়ি আছে সেইটো আপুনি খাব পাৰে এতিয়া হয়তো প্ৰশ্ন আহিব কিমান খাব এটা বা দুটা আমলখি খালেই যথেষ্ট গোটেই দিনটোত আৰু যদি আপুনি পাউদাৰ ল'ব বিচাৰে ওৱান টি স্পুন পাউদাৰ মুখত লৈ এগিলাচ কুহুমীয়া পানী খাই ল'ব সেইটো যিকোনো ফাৰ্মত ল'ব পাৰে আপোনাৰ প্ৰফিট একেই হ'ব লাহে লাহে আপোনাৰ স্কিন জিলিকি উঠিব আপোনাৰ চকুকেইটা ফ্ৰেছ হৈ উঠিব আৰু আপুনি মুখখনত এটা নেচাৰেল গ্ল' দেখিবলৈ পাব আমলখিয়ে অকল আপোনাৰ বিউটিয়ে নবঢ়ায় ই আপোনাৰ গোটেই শৰীৰটো মজবুত আৰু নতুন কৰি তোলে বয়স আপোনাৰ পৰা দূৰত থাকিব আমলখি খালে ভিতৰৰ পৰা এনাৰ্জেটিক ফিল কৰিব আপুনি এজন য়ং মানুহৰ দৰে আপোনাৰ বয়স যিমানেই হৈছে সেইটো কোনো কথা নাই এতিয়া জানো আহক ছেকেণ্ড ইনগ্ৰেডিয়েণ্টটোৰ বিষয়ে এই বস্তুটোৱে আপোনাৰ স্কিন গ্ল' কৰাৰ লগে লগে আপোনাৰ শৰীৰ আৰু মন দুয়োটাকে শুদ্ধ কৰি তোলে এইটো হৈছে হালধি মিহলোৱা গাখীৰ এইটো কোনো নতুন ৰিমেডি নহয় বহুত বছৰ আগৰ পৰা চলি অহা এটা ৰামবান উপায় যিটো আজিকালিৰ মানুহে প্ৰায় পাহৰিয়েই গৈছে হালধি নিজে এটা মেডিচিন গৰম গাখীৰত মিহলি হয় এইটো শৰীৰৰ কাৰণে এটা প্ৰাকৃতিক এণ্টিবায়টিক বনি যায় হালধি মিহলোৱা গাখীৰে তেজ চাফা কৰে তেজ শুদ্ধ হয় আৰু সেইকাৰণে আপোনাৰ স্কীণ গ্ল' কৰি উঠে বহুতৰ স্কীনত পিম্পল ডাগ ব্লেক হেডছ এইবোৰৰ প্ৰব্লেম থাকে এইবোৰৰ কাৰণ শৰীৰৰ ভিতৰত জমা হৈ থকা আনৱানটেড ডিপজিট বা ক'ব পাৰে শৰীৰৰ ভিতৰত লেতেৰা জমা হৈ আছে আপোনাৰ পেটটো ভালকৈ চাফা নহয় আৰু পেটটো ফুলা ভাৱ হৈ থাকে হালধিয়ে সেই ফুলা ভাৱ কম কৰে আৰু শৰীৰটো দৰ পৰা ক্লিন কৰে আৰু লাহে লাহে আপোনাৰ স্কীণত নটিছেবল চেঞ্জেছ হ'বলৈ ধৰে সেইটো আমি বিচাৰি থাকোঁ ক্লিন গ্লয়িং আৰু ছফ্ট এখন স্কিন হালধি মিহলোৱা গাখীৰে আপোনাৰ অকল স্কিনেই ঠিক কৰে সেইটো নহয় সেইটো আপোনাৰ খুব ভাল টোপনি অহাটো হেল্প কৰে হজম শক্তি ভাল কৰি আপোনাৰ শৰীৰটোক আৰাম দিয়ে যেতিয়া আপোনাৰ শ্লিপ চাইকেল খুব সুন্দৰ হয় তেতিয়া আপুনি দেখিব ৰাতিপুৱা শুই উঠি আপোনাৰ মুখখনত খুব সুন্দৰ এটা উজ্জ্বলতা থাকে এইটো কাৰণেই পুৰণা দিনতো শুবলৈ যোৱাৰ আগৰ সঞ্জীৱনী পানীয় বুলি কোৱা হয় মানে সঞ্জীৱনী ড্ৰিংক যদি আপুনি সঁচাকৈয়ে স্কিন গ্লয়িং কৰিব খোজে শৰীৰটোক ভিতৰৰ পৰা ঠিক কৰিব বিচাৰে স্কিনৰ ভাগৰুৱা ভাৱ আঁতৰাই এটা সুন্দৰ টোপনি বিচাৰে তেতিয়াহ'লে আজিৰ পৰাই ৰাতি শোৱাৰ আগতে এক কাপ গাখীৰত আধা চামুচ হালধি গুড়ি মিহলাই খাবলৈ আৰম্ভ কৰি দিয়ক গাখীৰখিনি অলপ গৰম হ'লে ভাল ইয়াৰ এফেক্ট বহুত ডিপ আৰু পাৰ্মানেণ্ট হয় এতিয়া আমি জানো আহক থাৰ্ড ইনগ্ৰেডিয়েণ্টটোৰ বিষয়ে এইটো হৈছে আখৰোট এইটো কোনো সাধাৰণ বস্তু নহয় আয়ুৰ্বেদৰ মতে এইটো বুদ্ধি আৰু সুন্দৰৰ ফল বুলি জনা যায় কিয়নো এইটোৱে ব্ৰেইন ষ্ট্ৰং কৰাৰ লগতে আপোনাৰ স্কিন ভিতৰৰ পৰা জুলিকাই তোলে আখৰোটত পোৱা যায় অমেগা থ্ৰী ফেটি এচিড এইটো শৰীৰৰ কাৰণে সিমানেই জৰুৰী যিমান জৰুৰী মাটিৰ কাৰণে পানী ইয়াত থকা ফেটি এচিডে স্কিনখনক পুনৰ জীৱিত কৰি তোলে মুখত মইশ্বৰাইজাৰ লগোৱা হয় হয়তো সকলোৱে লগায় কিন্তু ভিতৰৰ কমিবোৰক ইগন'ৰ কৰা দেখা যায় এই আখৰোতে শৰীৰৰ ভিতৰৰ মইশ্বাৰ ঠিক ৰাখে কণ্টিনিউ ৰাখে এই প্ৰচেছে স্কিনখন শুকাব নিদিয়ে সেইকাৰণে আপোনাৰ স্কীণত সোনকালে ৰিংকল পৰিব নোৱাৰে আৰু স্কিন বহুত বয়সলৈ য়াং হৈ থাকে আপুনি যদি ডেইলি মাত্ৰ দুটা আখৰোত লয় কেইদিনমানৰ পিছতে আপুনি নিজেই ফিল কৰিব আপোনাৰ স্কীন গ্ল' কৰিব ধৰিছে যেন নতুন শক্তি পাইছে আপোনাৰ স্কীণখনে আখৰোট এইটো মাত্ৰ এটা ফল নহয় এইটোক ক'ব পাৰে আপুনি সুৰক্ষা কবচ এইটোৱে সময়ৰ আগতে স্কীন বুঢ়া হোৱাৰ পৰা ৰখায় সকলোতকৈ ভাল কথা এইটো যে এইটো আপুনি যেতিয়াই তেতিয়াই খাব পাৰে মৰ্ণিং খালী পেটত বা দিনটোৰ যিকোনো সময়ত আপুনি আখৰোট খাব পাৰে দুটা আখৰোট ডেইলি খোৱা আৰম্ভ কৰি দিলে স্কিনৰ লগতে আপোনাৰ ব্ৰেইন হেল্থ ষ্ট্ৰং কৰি তুলিব নেক্সট আহাৰটো হৈছে দৈ দৈ এটা প্ৰাকৃতিক প্ৰবায়টিক এইটোৱে আমাৰ পেটৰ ভাল বেক্টেৰিয়া বঢ়োৱাত হেল্প কৰে হজম শক্তি ভাল কৰে আৰু যি দূষিত পদাৰ্থ আমাৰ শৰীৰত জমা হয় সেইবোৰ লাহে লাহে বাহিৰ ওলোৱাত দৈয়ে হেল্প কৰে আমাৰ স্কিনৰ বহুত প্ৰব্লেমৰ গুৰি আমাৰ পেট যেতিয়া ডাইজেচন ভাল নহয় তেতিয়া আমাৰ মুখত আৰু স্কিনত পূৰা ৰিফ্লেক্ট হয় ৰিংকল পিম্পল ডাগ এইবোৰ স্কীণত হ'বলৈ ধৰে ডেইলি একগিলাচ দৈ পানী খাবলৈ আৰম্ভ কৰি দিয়ক পূৰা দৈটো খোৱাতকৈও দৈ পানীটোৱে আপোনাক বেছি কামত দিব এইটো খোৱাৰ লগতে আপোনাৰ পেট চাফা হ'বলৈ ধৰিব আৰু আপোনাৰ শৰীৰটো যথেষ্ট পাতল লাগিব আৰু লাহে লাহে তাৰ গুড এফেক্ট আপোনাৰ স্কিনত দেখিবলৈ পাব তয়ে আপোনাৰ শৰীৰটো ঠাণ্ডা ৰখাৰ লগতে আপোনাৰ মনটোও শান্ত কৰি ৰাখে শৰীৰৰ ভিতৰত গৰম বাহিৰ উলিয়াই সেইকাৰণে স্কিনত ৰেছেছ আৰু জ্বলা পোৰা ভাৱ নহয় আৰু পিম্পলৰ নিচিনা প্ৰব্লেমৰ পৰাও আপুনি ফ্ৰী হৈ থাকিব পাৰিব এতিয়া আমি জানিম নেক্সট আহাৰটোৰ কথা সেইটো হৈছে নাৰিকলৰ পানী মানে ডাব নাৰিকলৰ পানী নাৰিকলৰ পানী ডাব নাৰিকল এইটো এটা হাইড্ৰেশ্যনৰ ছুপাৰ হিৰ' বুলি ক'ব পাৰে নাৰিকল পানীয়ে আপোনাৰ শৰীৰৰ প্ৰতিটো পাৰ্ট প্ৰতিটো কোণ জীয়াই তোলে এইটো এনেকুৱা এটা নেচাৰেল অমৃত ইয়াত সকলো আছে যিবোৰ আমাৰ স্কিনৰ কাৰণে দৰকাৰী মিনাৰেল ইলেক্ট্ৰলাইট আৰু সকলোতকৈ দৰকাৰী হাইড্ৰেশ্যন যেতিয়া আমাৰ শৰীৰটো ভিতৰৰ পৰা হাইড্ৰেট হয় তেতিয়া আমাৰ স্কীণ চফ্ট আৰু গ্লয়িং হৈ পৰে আমি স্কিনত বহুত ধৰণৰ মইশ্বৰাইজাৰ ইউজ কৰোঁ কিন্তু তাৰ পৰা আমাৰ স্কীন কিমান মইশ্বৰাইজ হয় আচল মইশ্বাৰ ভিতৰৰ পৰা হ'ব লাগিব আৰু সেয়া হ'ব এইকেইটা আহাৰ গ্ৰহণ কৰি নাৰিকল পানীয়ে শৰীৰৰ টক্সিন বাহিৰলৈ উলিয়ায় আৰু স্কিনত এটা নেচাৰেল গ্ল' দিয়ে উইডাউট এনি মেকআপ উইডাউট এনি কেমিকেল নাৰিকল পানী চুলি আৰু চকুৰ কাৰণেও যথেষ্ট প্ৰফিটেবল সদায় অলপ অলপ মাত্ৰাত এই আহাৰবোৰ যদি লৈ থাকে তেতিয়াহ'লে স্কিনত যি গ্ল' আহিব সেই গ্ল' কোনো কষ্টলী ট্ৰিটমেণ্ট বা কোনো কষ্টলি পাৰ্লাৰে আপোনাক দিব নোৱাৰে কাৰণ আচল বিউটি ভিতৰৰ পৰা আহে আপোনালোকে চাগে মন কৰিছে সেইকাৰণে মই সদায় হেল্থৰ কথা ক'বলৈ আপোনালোকক প্ৰিফাৰ কৰোঁ যদিও আমাৰ চেনেল বিউটি আৰু হেল্থ ৰিলেটেড তথাপিও হেল্থক বেছি জোৰ দিয়াটো চাগে আপোনালোকে মন কৰিছে হেল্থ ভালে থাকিলে আমাৰ স্কিন ভালে থাকিব স্কিন আমাৰ গ্ল' কৰিব এই সকলোবোৰ বস্তু খোৱাৰ সময় জনাতো খুব দৰকাৰ নহ'লে ইয়াৰ প্ৰফিট আপুনি ভালকৈ নাপাব আমলখি সদায় ৰাতিপুৱা খাব খালী পেটত খালে ভাল আৰু যদি কাৰোবাৰ এচিডিটি বা কিবা প্ৰব্লেম হয় তেতিয়াহ'লে দিনটোত যিকোনো এটা সময়ত খাব আৰু কমেও দুটা আমলখি খাবই হালধি মিহলোৱা গাখীৰ খাব ৰাতি শুবলৈ যোৱাৰ আগতে একাপ গৰম গাখীৰত আধা টি স্পুন হালধি পাউদাৰ মিহলাই সেইখিনি ৰাতি শুবলৈ যোৱাৰ আগতে খাব আখৰোট দিনে দুটাকৈ খাব আৰু যিকোনো সময়ত খাব পাৰে আখৰোটটো দুটাতকৈ বেছি নোখোৱাই ভাল আপোনাৰ ডাইজেচনত প্ৰব্লেম হ'ব পাৰে দৈ পানী দুপৰীয়া আহাৰ কৰাৰ পিছতহে খাব ৰাতি নাখাব নাৰিকল পানী ৰাতিপুৱা খালী পেটত খালে খুবেই ভাল আৰু দিনটোত যিকোনো সময়তো আপুনি খাব পাৰে চ' এইখিনি আছিল আমাৰ আজিৰ কথা মেন নকৰাকৈ একো কষ্টলি কছমেটিক ইউজ নকৰাকৈ স্কিনখন আমি কেনেকৈ গ্ল' কৰি ৰাখিম ছ' এইখিনি কাম কৰক যেতিয়া আপোনাৰ স্কীণত গ্ল' আহিবলৈ ধৰিব মোক কমেণ্টত জনাব জনালে মই ভাল পাম আৰু মই বিচাৰোঁ ভিডিঅ'টো খুব শ্বেয়াৰ কৰিব নিজৰ খুব যত্ন ল'ব সুখেৰে থাকক আৰু খুব সুন্দৰ হৈ থাকক হেল্ডি হৈ থাকক মোৰ শুভেচ্ছা থাকিল